নমস্কাৰ বন্ধুসকল, পুনৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল ৰাহুল অনলাইন টেক। তো বন্ধুসকল, আজি মই আপোনালোকক ক'ম মিছো এপছত আপোনালোকে কেনেকৈ বেংক একাউণ্ট লিংক কৰিব। তো সেই বিষয়ে আজি আপোনালোকক মই সবিশেষ জনাম। তো ভিডিঅ'টো আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে সম্পূৰ্ণকৈ চাওক আৰু স্কিপ নকৰিব। মাজত যদি স্কিপ কৰে আপোনালোকে একো ধৰিব নোৱাৰিব। আৰু চেনেলটো যদি আপোনালোকে ছাবস্ক্ৰাইব কৰে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো দবাই দিব। তেন্তে বন্ধুসকল, আহকচোন আজি চাওঁ আমি মিছো এপছত কেনেকৈ বেংক একাউণ্ট লিংক কৰে। তো সেই বিষয়ে আমি আপোনালোকে আজি ষ্টেপ বাই ষ্টেপ দেখাই যাম। ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাব আৰু চেনেলটো লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰি দিব। তেনে বন্ধুসকল, আহক আমি ভিডিঅ'টো আগবঢ়াই লৈ যাওঁ। তো বন্ধুসকল, পোনপ্ৰথমে আপোনালোকে কি কৰিব, আপোনালোকে মিছো এপছটো অ'পেন কৰিব। অ'পেন কৰাৰ পিছত আপোনালোকে এনেকুৱা এখন ইণ্টাৰফেচ খোল খাব। তাৰপিছত আপোনালোকৰ মিছোৰ যোনটো হোম পেজৰ এইটো যোনটো ৰাইট চাইডে একাউণ্ট বুলি লিখা আছে, চ' এই একাউণ্টত ক্লিক কৰিব। একাউণ্টত ক্লিক কৰাৰ পিছত আপোনালোকৰ প্ৰফাইলটো খোল খাই যাব, আপোনালোকৰ একাউণ্টটো খোল খাই যাব। তাৰপিছত আপোনালোকে কি কৰিব, ইয়াত চাওক 3 নম্বৰত লিখা আছে মাই বেংক ডিটেইলছ, ঠিক আছে। তো আপোনালোকে এই মাই বেংক ডিটেইলছত ক্লিক কৰি দিব। মাই বেংক ডিটেইলছত ক্লিক কৰাৰ পিছত চাওক আপোনালোকৰ এনেকুৱা এখন ইণ্টাৰফেচ খোল খাব। আপোনালোকৰ প্ৰথমতে থাকিব ইয়াত যোনখন আপোনালোকৰ বেংকৰ পাছবুক, সেই পাছবুকখনৰ ফটো ইয়াত দিব লাগিব। আপোনালোকে প্ৰথমতে কি কৰিব, ইয়াত একাউণ্ট নাম্বাৰ বুলি য'ত লিখা আছে ইয়াত আপোনালোকৰ একাউণ্ট নম্বৰ বহাব। নেক্সটত ইয়াত আপোনাৰ কনফাৰ্ম একাউণ্ট নাম্বাৰ য'ত লিখা ইয়াত কনফাৰ্ম আকৌ একাউণ্ট নাম্বাৰটোৱে বহাব। আৰু 3 নম্বৰত আছে একাউণ্ট হোল্ডাৰ নেম, একাউণ্টখন বেংক একাউণ্টখন যাৰ নামৰ হয় সেইজনৰ নাম ইয়াত লিখিব লাগিব। আৰু তলত IFSC কোডটো বহাই দি ইয়াত তলত ছাবমিটত ক্লিক কৰি দিব, ঠিক আছে। তো মই বন্ধুসকল, মই আপোনালোকক দেখাই দিছোঁ কেনেকৈ একাউণ্ট নাম্বাৰ ইয়াত দিব, মই বহাই আপোনালোকক দেখাই দিছোঁ। চাওক বন্ধুসকল, মই বেংক ডিটেইলছটো মই বহাই দিলোঁ। ইয়াত প্ৰথমত একাউণ্ট নাম্বাৰ, নেক্সটত একাউণ্ট কনফাৰ্ম একাউণ্ট নাম্বাৰ, তাৰপিছত ইয়াত আকৌ একাউণ্ট হোল্ডাৰ নেম আৰু তলত IFSC কোড, ঠিক আছে। তো আপোনালোকে ইয়াত পাছবুকৰ ফটোকপি দিলেও দিব পাৰে, নাইবা নিদিলেও হ'ব, ঠিক আছে। এইখিনি দিয়াৰ পিছত আপোনালোকে কি কৰিব, ছাবমিটত ক্লিক কৰি দিব। বেংক ভেৰিফিকেশ্যন ছাকচেছ এনেকৈ দেখাব আপোনালোকক। তাৰপিছত আপোনালোকে অ'কে কৰি দিব, ঠিক আছে। এই চাওক মোৰ ইয়াত বেংক ডিটেইলছ, মোৰ বেংক ডিটেইলছ আহি গ'ল। মোৰ একাউণ্ট হোল্ডাৰ নেম, একাউণ্ট নম্বৰ, IFSC কোড, তাৰপিছত বেনিফিচিয়াৰী নেম, মোৰ নাম, ঠিক আছে। তো আপোনালোকে যদি ইয়াত কিবা আকৌ বেংক ডিটেইলছ আপোনালোকে যদি সলনি কৰিব বিচাৰে, আপোনালোকৰ ওপৰত ইয়াত ৰাইট চাইডে চাওক এডিট বুলি লিখা আছে, ইয়াত গৈ পিনে আপোনালোকে আকৌ চেঞ্জ কৰি ল'ব পাৰে, ঠিক আছে। তো আজি আপোনালোকক দেখালোঁ মই মিছো এপছত আপোনালোকে কেনেকৈ বেংক ডিটেইলছ এড কৰিব পাৰি, কেনেকৈ আপোনাৰ বেংক ডিটেইলছ ইয়াত দিব। তো সেই বিষয়ে আপোনালোকক মই সবিশেষ জনালোঁ। আৰু চেনেলটো যদি আপোনালোকে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আপোনালোকে ছাবস্ক্ৰাইব কৰি দিলে মোৰ আৰু ভিডিঅ' বনাবলৈ বেছি ভাল লাগে, ঠিক আছে। আৰু লাইক কমেণ্টটো কৰি দিব। আৰু আপোনালোকে যদি মিছোৰ বিষয়ে আৰু কিবা জানিব বিচাৰে, আপোনালোকে কি জানিব বিচাৰে মিছোৰ বিষয়ে, আপোনালোকৰ কিবা যদি অসুবিধা আছে মোক কমেণ্ট বক্সত জনাব। আৰু মিছোৰ ওপৰত আপোনালোকে কেনেকুৱা ধৰণৰ ভিডিঅ' বনালে আপোনালোকে ভাল পায়, তো সেই বিষয়ে মোক আজি কমেণ্ট বক্সত জনাব। মই সেই ধৰণে আপোনালোকক ভিডিঅ' দিবলৈ চেষ্টা কৰিম, ঠিক আছে। তেন্তে বন্ধুসকল, আজিলৈ ইমানে। পুনৰ এটি নতুন ভিডিঅ'ৰ সৈতে মই আপোনালোকক লগ পাম। আজিলৈ বাই।